ভার্গব দৰে স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম ইট মহানগৰী মালিগাঁও সংঘটিত হৈছে এক অঘটন ৰেলৱে কোৱাৰ্টাৰত উদ্ধাৰ কৰা হৈছে এটা অচিনাক্ত মৃতদেহ সবিশেষ জনাই আছো এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক ৰেলৱে কোৱাৰ্টাৰত উদ্ধাৰ কৰা হৈছে এটা অচিনাক্ত মৃতদেহ মহানগৰী মালিগাঁওত উদ্ধাৰ কৰা হৈছে এই অচিনাক্ত মৃতদেহটো পঁচপন্ন নম্বৰ ৰেলৱে কোৱাৰ্টাৰত উদ্ধাৰ কৰা হৈছে মৃতদেহ কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই লোকজনৰ পৰিচয় আৰু এই ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া এই মুহূৰ্তত পাই মিলে দৰ্শকসকলক মহানগৰী মালিগাঁৱৰ ৰেলৱে কোৱাৰ্টাৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহৰ কাৰণো এই পৰ্যন্ত জানিব পৰা হোৱা নাই আৰু লোকজনৰ পৰিচয় জানিব পৰা হোৱা নাই এই পৰ্যন্ত কিন্তু এই সমগ্ৰ ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ঘটনাস্থলীত উপস্থিত হৈছে জালুকবাৰী আৰক্ষী মৃতদেহটো কাৰ সেই সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে জালুকবাৰী আৰক্ষীয়ে পঁচপন্ন নম্বৰ ৰেলৱে কোৱাৰ্টাৰত উদ্ধাৰ কৰা হৈছে মৃতদেহটো একচুৱেলি অকণমান আগতে মোৰ এই য'ত ডেড বডি এটা পৰি আছে বুলি তাৰ ওচৰৰ কেইটামান ল'ৰাক মোক কৈছে যে এনেকুৱা এটা ডেড বডি ভিতৰত পৰি আছে দাদা একবাৰ কাইণ্ডলি আহক অহাৰ পাছত মই সিহঁতক মই ক'লোঁ যে তোমালোকে চিনি পোৱা নেকি কৈছে না মই চিনি নাপাওঁ এনেকুৱা ৰেল ইয়াতে মেক্সিমাম ৰেলকৰ্টে এবাণ্ডন এনেই পৰি আছে সেই ৰেলকৰ্টাবিলাকৰ ভিতৰত কেতিয়া কোনে আহি কেনে থাকি আমি একো ক'ব নোৱাৰোঁ বুজি পালে না তেতিয়া মই লগে লগে মই থানাত ফোন কৰিলোঁ থানাৰ পৰা অলৰেডি পুলিচ আহিছে তেখেতেও চালে আৰু আমি ইয়াৰ ওচৰে ওচৰে যিহেতু থাকি সিহঁতক মই সুধিলোঁ সিহঁতে কোনেও চিনি নাপায় বুলি কৈছে নাই চিনি নাপায় আমাৰ ইয়াৰে নহয় না মই কেতিয়াও দেখা নাই বা সিহঁতেও কেতিয়াও দেখা নাই বুলি কৈ আছে এতিয়া যেনেকুৱা অৱস্থাত আছে এনেকুৱাই আমি চাইছোঁ কাৰণ এইটো অলৰেডি মানে যিটো যোনটো কণ্ডিশ্যনত আছে আমিতো এইবিলাক ক'ব নোৱাৰোঁ এইবিলাক আপোনালোকে যদি মানে আৰক্ষী আহিছে আৰক্ষী আহিছে